Hello everyone, welcome back to my new vlog. I do etia apunar 11 tai bajile ami already breakfast kora hoi gol aru baido etia koise apunar fish anibole aji je lunch fish curry banabo aru amar e bole khabole mon koise eta mango milkshake mango bote khai thaka hoise baro kintu eneke banai khwa hua nai mon khali carbon recipe share nokoru de kan already mango milkshake banabo so মানে সবে কম পাই আর না কেনে কে বনায় তো মই বনাও তাৰছে আপোনাক মই দেখাম বৰ কেনেকা হল দেই আৰু লগতে খালি এটা কথা শেয়ার কৰিম বুলি ভাবিছো যে মই ভাবিছো যে ব্লগিং তো মানে কি হয় সপ্তাহত এটা বা দুটাই দিম আৰু কাৰণ ওয়ান ডে যদি বিজি থকা হয় ওয়ান ডে মুৰে মুৰে তো আপোনালোকেও বোৰ পাব আৰু মোৰ বোৰ লাগিব ন হেনেকে হয় নাই আৰু তেহেতৰ কাৰণে সপ্তাহত এটা বা দুটাই দিম তো আপোনাকে আগৰটা ভিডিও মই জেনেদৰে সাপোর্ট কৰিছে ইন ফিউচাৰো তেনেকে কৰিব বুলি আখা ৰাখিলো ঠিক আছে তেনহলে এ জাৰো বেছিকে কৈ নাথাকো মই বনাই লও তাৰছে আপোনাক মই দেখাই লগ পাই আছে ঠিক আছে তেনহলে আৰু মই ভিডিওটো খালি স্কিপ নকৰিব হেকৰ লৈ চাব আৰু হেকৰ খালি কমেন্ট কৰিবলে নাপাহৰিব যে মই ভিডিওটো চাই আছে কেনেকা লাগিল বলক তেতিয়াহলে বাইদেউ নাখাওঁ বুলিয়ে কৈছে সেইকাৰণে তথাপিও অকণমান টেষ্ট কৰিবৰ কাৰণে কমকৈ দি দিছোঁ আৰু শুই আছে বলক তাক দিওঁগৈ কেনেকুৱা পাৰি খাবলৈ মনো ইয়েলো ভালেছে নাই দাঁত হৈছে নি বেছি আইচ নিদিলোঁ আৰু ন আইচ নোখোৱাই ভাল ঠিক আছে মই আনি লৈছোঁগৈ ৰ'বা
আবার হৈ গল রেডি বিলাহি মাছৰ জোল মাছৰ ডিম নেমু এইয়া মাছৰ ডিম মোৰ ফেভৰেট হয় আৰু এয়া মুমান্তু ঠিক আছে তেনেহ'লে আমি খাই লওঁ এতিয়া আমি আজি ফুচকা খাম খালি কম্পিটিশ্যন নহয় দেই কম্পিটিশ্যন কৰিব নোৱাৰোঁ আমি জাষ্ট খামহে মানে মই বনাই দিছোঁ আৰু ৰেডি কৰি থকা হৈছে ফুচকা বনাই আছোঁ ইটালী পানী পিঁয়াজ লৈ লৈছোঁ অলপ অলপ এয়া ৰেডি হৈ গ'ল আৰু অথনি যে ভাত খোৱাৰ পিছত ভিডিঅ' কৰা নহ'ল আৰু এতিয়া পাছবেলাটো কিবা এটা খাব মন যায় ন সেইটো কাৰণে ভাবিলোঁ ফুচকাকে খাওঁ কম্পিটিশ্যন নকৰোঁ বুলি ভাবিছিলোঁ কিন্তু ই এটা কৈছে যে ব'লা কোনে জলদি খতম কৰিব পাৰে সেইটোকে চাওঁ চাওঁচোন বাৰু ওৱান টু থ্ৰী অথনি সি মোক ফুচকাত পানিচমেণ্ট নিদিলে ইয়ে মই ভালেই পালোঁ আৰু এতিয়া মই ডাংবডি ছিঙিব আহিছোঁ আৰু মই ডাংবডি কেঁচাই খায়ো বহুত ভাল পাওঁ এতিয়াতো ফ্ৰেছ হয় ন একো প্ৰব্লেম নাই এনেকৈ খালেও তো মই খাম এতিয়া প্ৰথমতে ছিঙি লওঁ কিমান খাব অমিতা পুলি মানে এভেইলেবল হৈ গৈছে সেইখিনি মই দেখিছিলোঁ থাকি ঢেৰ লাগিব ন কিন্তু বেছি বুঢ়া মজা আৰু আজি ডিব্ৰুগড়ত বতৰ চাওক বৰষুণেই দিব চাগে আমি পিছে এতিয়া অলপ খোজকাঢ়িব যামেনি অকণমান আৰু কাৰণ যি বহুত খাই দিলোঁ আজি যি টি সেইটো কাৰণে আৰু লগতে আমাৰ এনেই ঘৰৰ চাৰিওফালটো অকণমান দেখাম দেই আৰু আগফালে মই নাৰ্জি ফুল লগাইছিলোঁ ফুলিব আৰু অলপ মই দেখাম আপোনালোকক পুৰা দিব কিন্তু এতিয়া ন গোটেই কলা কৰি আনিছে একদম দেই ও নাই নিদিয়ে সেইফালে চোৱা পোহৰ অঁ হয় বাৰু সেই গোটেই কলা কৰি আনিছে আমি দুটা চিয়ৰ দৌৰিব লাগিব কাৰণ আমাৰ ঘৰ কিমান দূৰত থৈ আহিলোঁ আমি পুৰা দৌৰিব লাগিব পুৰা দৌৰিম কোন ফাৰ্ষ্ট আজি দেখা যাব চাংমাই জিকেনে আজি কোন জিকে বৰা জিকেনে আজি চাংমাই জিকে দেখা যাব কাৰ গাত কিমান ব আৰু এতিয়া আমি আচলতে ভাত খাবই ল'লোঁ ৰাতি 9:00 বাজিলে কাৰণ ইয়াৰো নাইট ডিউটি আছে যে সেইকাৰণে জলদি খাই লওঁ আৰু আজি বনাইছে বাইদেৱে বনালে কলপচলা আৰু ব্ৰইলাৰ মাংস হয়তো আপোনালোকে খাইছে বহুত টেষ্টি হয় দেখিবলৈতো টেষ্টি লাগিছেই কল পচলা ব্ৰইলাৰ নেমু বইল দালি মোৰ ফেভৰেট তো ঠিক আছে তেনেহ'লে এতিয়া আমি খাই লওঁ আৰু আজি ভিডিঅ'টো ইমানতে এণ্ড কৰি দিওঁ আৰু যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে ছাবস্ক্ৰাইব কৰিব ঠিক আছে বাই বাই ষ্টে হোম ষ্টে ছেফ